সেই এছাইডাল যোৱাকালি সন্ধিয়া তোমাৰ ফটোখনলৈ চাওঁতেই কিয় জানো নিগৰি আহিল মোৰ চকু পানী। মই জানো এয়া তোমাৰ অস্তিত্বৰ পৰশ। হঠাৎ মনত পৰিল মোৰ তোমাৰ জাতিবাঁহৰ কামিৰ সেই এছাৰিডাললৈ। বৰকৈ হোৱা ফুলবোৰত পিঠিতে দুচাট খোৱা, কোনো কাৰণ নোহোৱাকৈ মৰা গগন ফলা চিঞৰ, আৰু তোমাৰ হাতত এছাৰিৰ নাচোন। সেই নাচোনৰ তলত থমকি ৰওঁ, যেন ৰবৰৰ সেই পুতলাটিত কোনোবাই ষ্টপ বাটনেৰে নাকিহে লগাইছে। ৰিমঝিম সন্ধিয়াৰ সেই দুৰু দুৰু বতাহে ঘূৰাই আনিলে মোক আজিৰ মাজলৈ। ঘড়ীটোলৈ চাই দেখিলো ৰাতি ৮টা বাজিলে। ৰবা, মনত পৰিছে সন্ধিয়া ৮টাৰ লগে লগে সংবাদ মাধ্যমত প্ৰচাৰিত হোৱা জনপ্ৰিয় সেই টক শ্ব'বোৰ তোমাৰতো বৰ প্ৰিয় আছিল। টেলিভিছনৰ আগত বহি টক শ্ব'ৰ সমান্তৰালভাৱে তুমি চিঞৰি থকা সেই মুহূৰ্তবোৰত বৰ ৰস পাইছিলো আমি। তাৰ পিছতেই তোমাৰ এটি ধমকি আৰু হাতত এছাৰিৰ জোকাৰণি। দৌৰি গৈ কাষ চাপিছিলো খুবেই বৰিং সেই পঢ়া টেবুলখনলৈ। কেতিয়াবা গৈ সোমাইছিলো নতুনকৈ অনা সেই ব্লেংকেটখনৰ তলত। নটা বজাত চাবলগীয়া জনপ্ৰিয় ৰিয়েলিটি শ্ব' বিগ বছৰ বাবে দিয়া এলাৰ্মটি হঠাৎ বাজি উঠিল। হাতত ৰিম'টটি লৈ অন কৰিলো টিভিটো। ডাইৰেক্ট টাৰ্ণ টু দ্য কালাৰ্ছ চেনেল। ৰবা, মনত পৰিছে তুমি যে সঘনে সুধিছিলা আচলতে বিগ বছনো হয় কোন। সিহঁতে জনাও বাৰু তোমাক। মাথো হাঁহি হাঁহি উৰুৱাই দিছিলো তোমাৰ কথা। এতিয়া দেহৰ হাড়ে মজুৱে মিছ কৰো তোমাৰ সেই জাতিবাঁহৰ কামিৰ এছাৰিডালৰ ফুলবোৰ। কিয় বাৰু নিশ্চুপ হৈ ৰ'ল এই এছাৰিডাল, কিয় বাৰু নিস্তব্ধ হৈ ৰ'ল এই এছাৰিডাল। সোঁৱৰণিত ডুবি থাকোঁতেই হঠাৎ কাণত পৰিল অতি চিনাকি এটি মাত। মায়ে ভাত বাঢ়ি গৈ আছে। আকৌ মনত পৰিছে তোমাৰ কথাবোৰ। হাতৰ পাতত বহি তুমি দিয়া জীৱনৰ জ্ঞানবোৰ নাপাহৰো মই। মোৰ জীৱনৰ অন্তিমটো উশাহলৈ সেয়াই মোৰ প্ৰতিশ্ৰুতি। সেয়াই ভাতকেইটা নাকে কাণে গুজি থপলিয়াই আহিলো মোৰ অতি কমফৰ্টেবল এজনীয়া পালেংখনলৈ। নিজকে শীতানৰ আশ্ৰয়ত সঁপি দি আকৌ ভাবিবলৈ ললো তোমাৰ কথাবোৰ। তোমাৰ এটি কমন ডায়লগ মোৰ অতি সঘনে মনত পৰে। চেকনিৰ আগত বিদ্যা। তোমালোকে হেনো স্কুলত চেকনিৰ ভয়তে পৰিছিলা। এতিয়া চেকনি গুচি এছাৰি হ'ল। এতিয়া চেকনি গুচি এছাৰি হ'ল। মই ভয় কৰিছিলো তোমাৰ এছাৰিডালক। তোমাৰ হাতত এছাৰিৰ নাচোনৰ তালত বহু কথাই শিকিছিলো। আজিকালি খুব মিছ কৰো তোমাক। মিছ কৰো তোমাৰ এছাৰিডালক। মিছ কৰো তোমাৰ এছাৰিডালৰ নাচোনবোৰক।
কিয় জানো আজি নষ্টালজিক হৈ পৰিলো তোমাৰ এচাৰিডালৰ কথা ভাবি ভাবি। এচাৰিৰে পিঠিত দুচাট খোৱা সময়বোৰ আজি মোৰ অতিকে প্ৰিয়। যেন স্মৃতিৰ গৰ্ভত সোমাই আজৰি আনিম সেই সময়বোৰ আৰু বন্ধ কৰি থম মোৰ বুকুৰ গোপন চন্দুকত। তোমাক খুব মিছ কৰিছো দেউতা, বহুত মিছ কৰিছো।